এগৰাকী নাৰীৰ বাবে বিবাহৰ দিনটো হৈছে অতিকৈ স্মৰণীয় দিন। এই দিনটোতে তেওঁ নিজকে চাবলৈ বিচাৰে এগৰাকী সুন্দৰী নাৰী হিচাপে। আৰু সুন্দৰী নাৰী বাৰু কাক কোৱা হয়? যাৰ মন হয় সুন্দৰ। গতিকে এনে সুন্দৰ মন লৈ এগৰাকী নাৰী আহিছে আমাৰ মাজলৈ কইনা হৈ। আৰু তেওঁ সুন্দৰকৈ সজাই পৰাই তোলাৰ ক্ষেত্ৰত আমাৰ মাজলৈ আহিছে কেইগৰাকীমান আয়তী। আৰু তেওঁলোক হৈছে শুৱালকুছিৰ পৰা অহা সাবিত্ৰী মেধিৰ দল। তেওঁলোকে আগবঢ়াব কইনা সজোৱা পৰ্বৰ কিছু বিয়ানাম। আহক উপভোগ কৰোঁ। আয়তীসকলে খুব সুন্দৰকৈ বিয়ানাম পৰিৱেশন কৰিলে। আমাৰ খুব ভাল লাগিলে আপোনালোকৰ অনুষ্ঠান চাই। বিশেষকৈ আপোনালোকৰ কইনাগৰাকী বেছ মৰম লগা, আৰু লগতে সখীসকলকো দেখিছোঁ, তেওঁলোক সকলো দেখিবলৈ ধুনীয়াও। আৰু লগতে আটাইতকৈ বেছি ভাল লাগিছে আপোনালোকক দেখি, যিহেতু আপোনালোক শুৱালকুছিৰ পৰা আহিছে, সকলোৱে শুৱালকুছিৰ বিশেষত্ব, তাৰমানে অসমীয়া সাজপাৰ পৰিধান কৰি আহিছে, যাৰ বাবে আপোনালোকক সঁচাকৈ খুব ধুনীয়া লাগিছে। এইখিনিতে মই আমাৰ কইনাৰ সখী সখীয়ে খুব ধুনীয়াকৈ সজাই আছিলে, গতিকে সখীক এটা সৰু কথা সুধিব বিচাৰিছোঁ। আপোনাক দেখি লাগিছে আপুনি যথেষ্ট মডাৰ্ণ, একেবাৰে এগৰাকী আপ টু ডেট মহিলা। এনেকুৱা যদি হয়, মানে পাক চক্ৰত পৰি যে আপুনি কাইলৈ বিয়া হৈ যাবলগীয়া হয় এনেকুৱা এখন ঘৰ যিখন ঘৰৰ হয় একেবাৰে ঘুকুত গাঁৱত, আৰু আপোনাৰ মিষ্টাৰে খেতি কৰে, ধৰক এজন খেতিয়ক, একেবাৰে সাধাৰণ পৰিয়ালটোলৈ আপুনি বিয়া হ'বলগীয়া হয়, তেতিয়া আপুনি কি কৰিব? এডজাষ্ট কৰিব লাগিব ঘৰখনৰ লগত। আপুনি বিয়া হৈ যাবনে তেনেকুৱা এটা পৰিয়াললে? যদি বাধ্যত মানে ঘৰৰ পৰা যদি চাই দিয়ে তেতিয়াহ'লে ডেফিনেটলি যাব লাগিব। আৰু আপোনাৰ তেনেকুৱা এজন মানুহৰ লগত প্ৰেম হোৱাৰ সম্ভাৱনা আছেনে নাই? নাই, ঘৰৰ পৰা যদি বাধ্য একেবাৰে নাই। গতিকে আয়তীসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, সখীকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পোনপটীয়াকৈ যাম আমাৰ মাজত উপস্থিত থকা বিশেষজ্ঞ দীপালী বাইদেউৰ ওচৰলৈ। বাইদেউ, আপোনাৰ আমাৰ সখীসকলক কেনে লাগিল আৰু আমাৰ আয়তীসকলৰ বিয়ানাম কেনে লাগিল? বিয়ানামো সুন্দৰেই হৈছে, সুৰবিলাক পৰম্পৰাগত, কিন্তু বিয়ানামত যেনেকৈ লয় আছে, সুৰ আছে, তেনেকৈ ছন্দও আছে। আপোনালোকে প্ৰথম যে বিয়ানামটো গালে, ব্লাউজ আনিছোঁ পাটৰ আৰু পিন্ধিবলৈ তোমাক, এতিয়া পাটৰ লগত তোমাকটো মিলিছেনে নাই অকণমান চাবচোন বাৰু। না, সুৰ কিন্তু সুন্দৰ হৈছে। আপোনালোক সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।